বন্ধু সকল কি খবৰ সকলোৰে আশা কৰো ইচ্ছা ভালে আছে মোৰো ভাল আগৰ নিচিনা কৈ বিন্দাস আৰু আজি মই আপোনালোকৰ কাৰণে এটা বিশেষ উৎসৱ লৈ আহিছো মানে আমাৰ নামনি অসমৰ বিশেষকৈ এটা উৎসৱ আছে মহৌ খেদা বুলি কয় আমাৰ যিটো বজালি টিহু এৰিয়া এইটো চাইডত মহৌ খেদা বুলি কয় আৰু এই মহৌটো মানে উজনি অসমত দেখা পোৱা নাযায় এইটো নামনি অসমত দেখা পোৱা যায় আৰু ইয়াতে মানে এই মহৌটো মানে বিভিন্ন জেগাত বিভিন্ন নাম আছে গোৱালপাৰা চাইডত ওৰি মাগা বুলি কয় আৰু দৰং চাইডত কিবা মৈ খেদা বুলি কয় নলবাৰীত কিবা ফাল ভলকা বুলি কয় এনেকুৱা মানে বিভিন্ন জেগাত মানে বিভিন্ন নাম ইয়াৰে এই যিটো এইটো উৎসৱটো আছে উজনি অসমৰ মানুহে হয়তো এইটো উৎসৱ দেখা পোৱা নাই চাগে বহুতে দেখিছে আজি মই এটা আপোনালোকক সৰুচে ক্লিপ এটা দেখাম আপোনালোকে চাব ক্লিপটো কেনেকুৱা লাগে জনাব আৰু এই উৎসৱটো মানে যিটো উৎসৱটো মহৌ খেদা বুলি কয় এইটো আঘোণ মাহৰ পূৰ্ণিমাখন যিদিনাখন হয় মানে যিদিনাখন ৰাস উদ্বোধনী হয় আঘোণ মাহৰ পূৰ্ণিমাৰ দিনাখন সেইদিনাখন এই উৎসৱটো মানে পালন কৰে আৰু সেই উৎসৱটো এটা ক্লিপ এটা মই পাইছিলো আমাৰ ইয়াৰে ওচৰৰে গতিকে ক্লিপটো মই আপোনালোকক এবাৰ দেখাওঁ চাব কেনেকুৱা পালে জনাব ক্লিপটো চাই পেলাই গতিকে চাওক এটা নতুন উৎসৱ যিসকলে দেখিছেতো ভাল কথা আৰু যিসকলে জানে আগৰ পৰা সেইসকলৰ কাৰণে ভালে আৰু যিসকলে নাজানে সেইসকলৰ কাৰণে মই এইটো ভিডিঅ'টো আজি আগবঢ়াইছো গতিকে ভিডিঅ'টো চাওক চাই পেলাই কেনেকুৱা লাগে নিশ্চয় জনাব মানুহকেইজনৰ মাজত যে এজন কলা ড্ৰেছ পিন্ধা মানুহ এজন আছে মানে সেইটো মানে মহ আৰু বাকী গোটেইকেইজন মানুহে মানে মহটো খেদি আছে মানে এনেকুৱা এটা পৰম্পৰা অকল নামনি অসমত আছে গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে উজনি অসমৰ সকলে হয়তো নিশ্চয় ভাল পাব কাৰণ আপোনালোকে হয়তো প্ৰথমবাৰৰ কাৰণে দেখি আছে মই ভাবো নহব পাৰে হয়তো আগৰ পৰা জানিব পাৰে গতিকে এনেকুৱা এটা উৎসৱ মই আপোনালোকৰ আগত দাঙি ধৰিলো গতিকে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব জনাব কেনেকুৱা পালে গতিকে আজিলৈকে এইখিনি আছিলে ধন্যবাদ।